Hello everyone, welcome back to my YouTube channel. Mur channel or inata video le apnalukok swagatam janaisu. ভাদমা আৰম্ভ হল আৰু ভাদমাহত আচলতে আমাৰ প্ৰত্যেক অসমত থাকে প্ৰত্যেকটো নামঘৰতে ভাদমাহত নাম লয় নহয়নে আমাৰ ইয়াতো নামঘৰত নাম লয় মোৰ ঘৰৰ ওচৰতে আছে একদম নামঘৰটো আৰু আমাৰ ইয়াতে কি হয় আমাৰ সমাজখনত প্ৰত্যেকৰ ঘৰে ঘৰেও নাম লয় তো আমাৰ ঘৰতো তেনেকৈ ভাদমাহত কেইজনমান ভকত মাতি পিনে নাম লোৱা হয় আৰু আজি আমাৰ ঘৰত সেইটো পৰ্ব আছে আচলতে যিকোনো সময়তে আমি হস্পিটেল যাব লগা হ'ব পাৰে আৰু সেইটো কাৰণে যদি নাম গোৱাবোনৰ তেন্তে আৰু বহুত দিনলৈ ৰখিও যায় বহুত ৰীতি নীতি নিয়ম থাকে আপোনালোকে জানি আৰু বহুত দিনলৈকে যদি ৰৈ যায় নাম গোৱাবোনৰ তেতিয়া মনটো বেয়া লাগিব সেইটো কাৰণে ভাবিছোঁ যিমান সোনকালে পাৰোঁ নাম গোৱাওঁ সেইটো কাৰণে আচলতে আজি ভকত কেইজনমান মতা হৈছে আৰু ভকতে ভাদ মাহৰ কাৰণে নাম ল'ব মই আগতো এটা সকামৰ ভিডিঅ' দিছিলোঁ তাতনো ইমান ডিটেইলছত মই বস্তু দিব নোৱাৰিলোঁ মানে কি হয় ঘৰতে যেতিয়া সকাম বা কিবা থাকে তেতিয়া আচলতে ইমান ভিডিঅ' কৰি থকা নহয়ে আপোনালোকে গম পায়ে বিজি হৈ যোৱা হয় কিন্তু আজি মই আচলতে কাজিনজনীক কৈছোঁ যে যিমানখিনি পাৰ ক্লিপ ৰাখিবি যাতে মই দেখাব পাৰোঁ আমাৰ ইয়াত কেনেকৈ সকাম পতা হয় বা কেনেকৈ নাম লোৱা হয় সেইখিনি যাতে দেখাব পাৰোঁ তেনেকৈ মই কৈ থৈছোঁ এতিয়া কিমান দূৰ সম্ভৱ হয় মই নাজানো তথাপি মই ট্ৰাই কৰিম হা আপোনালোকক দেখাবলৈ আৰু ভকত নাহোঁতে মই ভিডিঅ'টো বনাই লৈছোঁ কাৰণ ভকত হোৱাৰ পিছত আকৌ ককা গোন্ধা লাগিব গতিকে বলক সকাম পাতিলেতো আপোনালোকৰো চাগে হয় ন ঘৰত চকী টেবুলবোৰ আঁতৰাই যিমান পাৰি স্পেচ উলিওৱা হয় আমাৰো তেনেকৈ গোটেই স্পেচখিনি উলিয়াই দিয়া হ'ল যাতে মানুহ খুব ভালকৈ বহিব পাৰে ফেনৰ তলতো আৰু গৰমৰ দিনো হয় আৰু আমাৰ এইটো সকামত যিহেতু ভাত দিব আৰু প্ৰসাদৰ তেনেকৈ নিয়ম নাই গতিকে এই ঠাইখিনি খুব ধুনীয়াকৈ মচি থোৱা আছে ইয়াতে ভকতে বনাব আৰু প্ৰত্যেকটো সকামতে আচলতে প্ৰসাদ দিয়া হয় কিন্তু এইটো ভাদ মাহৰ যি ভাগৱত পাঠ বা নাম লোৱাব এই নামত আমাৰ প্ৰসাদ নিদি অকল নাম শেষ হোৱাৰ পাছতে চাহ তাহ দিয়া হয় তাৰপাছত নাম শেষ হোৱাৰ পাছতে নিৰামিষ ভাত দিয়া হয় আৰু এয়া ভকতক দিবৰ কাৰণে মিঠাই অনা হ'ল এইবাৰ কিন্তু ঘৰত বিশেষ তেনেকুৱা বনোৱা নহ'ল মায়ে কেক এটা বনালে যোৱাবাৰ কিবাকিবি বনাইছিলোঁ আগৰ ভিডিঅ'ত দেখাইছিলোঁ মই নোৱাৰিলোঁ এবাৰ বনাবলৈ এফালে মই চশমা লগাই ল'ব লগা হ'ল ইমান মূৰ বিষ হৈছে মূৰ বিষ হ'লে মই চশমা পিন্ধিব লগা হয় আৰু আজিহে পালে মোৰ মূৰ বিষটো হ'বলৈ অশান্তি লাগি গৈছে ইমান ডাঙৰকৈ এইটো সকাম তেনেকৈ পতা নহয় কেইজনমানেই ভকত মতা হয় আৰু ভকত কেইজন আহিলে এতিয়া ভকতসকলক চাহ দিছে খুৰীহঁতে আৰু এইটো নিয়ম চাগে সকলোতে আছেই ন যিসকলে চাহ বিলাই বা ভাত যিসকলে দিয়ে তেওঁলোকক বিলনীয়া বুলি কয় আৰু এই আৰু বস্তুখিনি দি শেষ হোৱাৰ পাছত বিলনীয়া সেৱা এটা কৰা হয় গতিকে খুৰীহঁতে বিলনীয়া সেৱাটো কৰিলে আৰু এয়া চব্জি আমিও চাহ খাবলৈ লৈছোঁ আৰু লগতে চব্জিখিনি উলিয়াই দিয়া হ'ল যিখিনি কাটিব লাগে আৰু কিবা এটা নিয়ম কৰাৰ পাছতহে আচলতে চব্জি কাটিবলৈ দিয়ে আৰু তেনেকৈ ভকতে দি দিলে পাৰ্মিশ্যন যে এতিয়া চব্জি কাটিব পাৰিব গতিকে চবেই চব্জি কাটিবলৈ লৈছে আৰু আজি বতৰটো যথেষ্ট ভাল মানে কি হয় গৰম দিনত যদি কিবা অনুষ্ঠান ঘৰত পতা হয় নহয় মই অলপ বৰষুণ দিলেহে ভাল পাওঁ মানুহবিলাকে কাম কৰিও ভাল পায়
ভকতে খুব ধুনীয়াকৈ নাম লৈ আছে আৰু মই ভকতৰ ওচৰতে বহি নাম শুনিলোঁ আৰু আমাৰ ইয়াতে দুবাৰ চাহ দিয়া হয় প্ৰথমতে নাম লোৱাৰ আগত এবাৰ দিয়ে আৰু এবাৰ মাজতে দিয়া হয় এতিয়া মাজতে আকৌ খুৰীহঁতে চাহ দিলে ভকতক কাৰণ অকণমান দীঘলীয়া নাম হয় আৰু তেওঁলোকৰ নাম গাই গাই ডিঙিও অলপ শুকাই দিয়কচোন তেনেকৈ কোৱা হয় আৰু সেইটো কাৰণে আকৌ এবাৰ চাহ দিয়া হয় গতিকে তেওঁলোকক চাহ দিছে আৰু এতিয়া ময়ো অকণমান চাহ আকৌ খাই লওঁ ভোক ভোক লাগিছেই আৰু এইফালেও দেখাই দিছোঁ ভকতে বনাবলৈ লাহেকৈ ৰেডি হৈছে যিহেতু সকলো নিৰামিষ হয় গতিকে খুব কম সময়তে খুব বহুত ধুনীয়াকৈ বনাই দিলে এয়া ফ্ৰেঞ্চবিন আলু গাজৰ এনেকুৱা কিবা মিক্স চব্জি এয়া দালি তাৰপাছত এয়া পনীৰ মটৰ পনীৰ তাৰপাছত এয়া মটৰ পনীৰ তাৰপাছত এয়া আছে ভাত ভাত আচলতে বাহিৰৰ বেলেগতো আছে তাৰপাছত এইখিনিও সেই মিক্স চব্জিখিনি চব অলপ দুভাগ দুভাগ কৰি ৰখা হৈছে আৰু ইয়াতে আচাৰ টেঙা এইবিলাক আৰু ইয়াতে আছে পাপৰ তাৰপাছত আৰু সেইফালে আচলতে সেই হটকেছটো দেখাবলৈ মোৰ অকণমান দিগদাৰ হ'ল সেইফালে দেখিছে নহয় সেয়া অকণমান লেহেতি শাকো বনাই দিয়া হৈছে গতিকে এনেকৈ নিৰামিষ ভাত সাজ ভকতে খুব ধুনীয়াকৈ বনালে আৰু ভকতৰ ভাত সাজৰ সোৱাদ কিমান ভাল লাগে আৰু ভকতে নাম ভাঙিলে তাৰপাছত এয়া খাবলৈ লৈছে দেউতাই শৰাই এখন দি লৈছে ভকতে খোৱাৰ পাছতে আমিও খাই ল'লোঁ আচলতে কৈছিলোঁ নহয় বেছিকৈ মানুহ মতাও নহয় অনুষ্ঠুপীয়াকৈ পতা হয় এইটো সকাম আৰু প্ৰসাদ বা কিবাও দিয়া নহয় গতিকে সোনকালে শেষো হৈ যায় সকামটো আৰু যথেষ্ট ভাল লাগিলে মনটো একদম শান্তি লাগি গ'ল নাম শুনি আৰু নাম শুনাৰ পাছতে আচলতে সকামটো হৈ থাকোঁতে ইমান ফিল নকৰিলোঁ কাৰণ বৰষুণো দি আছিলে এতিয়া বৰষুণটো কমিলে এতিয়াহে অলপ অলপ গৰম উঠিছে ফ্ৰেছ হৈ মেলি আহিলোঁ সকলোৱে কথা পাতি আছোঁ এতিয়া এইফালে চাফ চিকুণো কৰা হৈ গ'ল আৰু আপোনালোকৰো চাগে হয় ন সকাম শেষ হোৱাৰ পাছত মাইকী মানুহখিনিয়ে বহি অকণমান কথা পতা হয় আৰু আপোনালোকে ভাদ মাহত নামঘৰলৈ গৈছেনে ক'ব দেই আৰু যদি ভিডিঅ'টো ভাল লাগিলে তেন্তে লাইক কৰিব আৰু নেক্সট ভিডিঅ' কিহৰ ওপৰত বনাওঁ ক'ব বাই লাভ ইউ অল